Hi friends, Assalamualaikum. Welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ 1 kg ভেনিলা স্পঞ্জ কেকৰ ৰেচিপি এটা লৈ আহিছো। বিশেষকৈ যিসকল বিগিনাৰ্ছ সেই সকলৰ কাৰণে মই এই ভিডিঅটো লৈ আহিছো। যিসকল কেক বনোৱাৰ ক্ষেত্ৰত একেবাৰে নতুন সেই সকলৰ কেক বনোৱাৰ ক্ষেত্ৰত অলপ অসুবিধা হোৱা দেখা যায়। কিমান বস্তু কিমান পৰিমাণত ললে 1 kg কেক স্পঞ্জটো তৈয়াৰ কৰা হ'ব। হেতুৱে আজি মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ লৈছো। আজিৰ কেকটো যেহেতু আইচিং কেক নহয়, সিম্পল কেক হয়, চাহ খোৱা কেক। যিবোৰ কেক আমি চাহৰ লগত খাওঁ। এনে ধৰণৰ কেক বনাবলৈ সোডা বা ভিনেগাৰ এইবোৰ বস্তুৰ প্ৰয়োজন নহয়। আগৰ ভিডিঅত মই বহুকেইটা কেক দেখুৱাইছো আৰু সেইকেইটা কেক আইচিং কেক হয় আৰু সেইকেইটা কেক চাহৰ লগত খোৱা নহয়। আৰু আগৰ ভিডিঅৰ আইচিং কেকৰ স্পঞ্জ কেটা মই বাটাৰ মিল্কেৰে বনাইছিলো, ডিমেৰে বনোৱা নাছিলো। আজি মই আপোনালোকক ডিমেৰে কেনেদৰে আমি কেক স্পঞ্জ বনাব পাৰো দেখুৱাব লৈছো। কেক এটা বনাওতে আমি কোনটো বস্তু কিমান পৰিমাণত ল'ব লাগে হেতু জানিলে আমাৰ সুবিধা হয়। এতিয়া মই কেক বনাবলৈ সকলোখিনি সামগ্ৰী ওচৰতে লৈ লৈছো আৰু 18 সাইজৰ কেক টিন এটা লৈ লৈছো 1 kg কেকটো পাতিবলৈ। আৰু মই বগা কাগজ এখিলা লৈ লৈছো কেক টিনটোত পাতি ল'বলৈ। আৰু পেপাৰটো মই ভাঁজ কৰি লৈ কেক টিনটোৰ সাইজত কাটি লম। কেক টিনটোত পাতিবলৈ আপোনালোকে বাটাৰ পেপাৰো ইউজ কৰিব পাৰে নাইবা ময়দাৰো ডাস্টিং কৰি ল'ব পাৰে। এনেদৰে বগা কাগজ পাতি ল'লেও একো অসুবিধা নহয়, কেকটো ভালদৰে ওলাই আহিব। আৰু মই বহি এখনৰ পৰা মাজৰ কাগজখিলা ললো আৰু কাগজ দুখিলাৰ মাজৰ অংশত ভাঁজ কৰি মই ট্ৰিংগল শেপত কাগজখিলা ভাঁজ কৰি লৈ কেক টিনটোৰ মাজৰ অংশৰ পৰা জোখ লৈ মই পেপাৰটো গোলকৈ কাটি ললো। এতিয়া কেক টিনটো আৰু পেপাৰটোত অইল লগাই ল'ব লাগিব। মই ৰিফাইন তেল অলপ লৈ লৈছো বাটিটোত আৰু কেক টিনটোৰ চাৰিওফালে ব্ৰাছডালেৰে ৰিফাইন তেলখিনি ভালদৰে লগাই ল'ম আৰু পেপাৰটোৰ ওপৰতো ভালদৰে ৰিফাইন তেল লগাই ল'ব লাগিব। দেখিবলৈ পাৰিছে মই কেক টিনটোত ভালদৰে ৰিফাইন তেল লগাই লোৱাৰ পাছত এতিয়া কেক টিনটোৰ সাইজত কাটি থোৱা কাগজখিলা পাতি লৈছো আৰু এতিয়া কাগজখিলাৰ ওপৰতো অলপ ৰিফাইন তেল লগাই লৈছো। কেকৰ বেটাৰটো ৰেডি কৰাৰ আগতে কেক টিনটো ৰেডি কৰি থৈ ল'ব। কেকৰ বেটাৰটো ৰেডি কৰিবলৈ মই প্ৰথমতে 4টা ডিম কণী লৈ লৈছো। ডিম কেইটা যিকিনো মেজাৰমেন্ট কাপ বা বাটি এটাত প্ৰথমতে জুখি লৈ ল'ব লাগিব। সকলোখিনি সামগ্ৰী মেজাৰমেন্ট কৰিবলৈ আপুনি যিটো বাটি বা কাপ লয় সেই একেটা কাপ বা বাটিৰে সকলোখিনি বস্তু মেজাৰমেন্ট কৰি ল'ব লাগিব। আৰু মই 250 ml কাপ এটা লৈ লৈছো। এতিয়া মই গোটেইকেইটা ডিম ভাঙি লৈছো 250 ml কাপটোত। আপোনালোকে যিকিনো সাইজৰ কাপ বা বাটি ল'ব পাৰিব, একো অসুবিধা নহয়, অকল সকলোখিনি সামগ্ৰী একে পৰিমাণত ল'ব লাগিব। এতিয়া দেখিব পাৰিছে মোৰ 250 ml কাপত 4টা ডিমেৰে কাপটো ভৰ্তি হোৱা নাই, অলপমান কম হৈ আছে। আৰু এতিয়া সকলোখিনি সামগ্ৰী 250 ml কাপটোৰে অলপমান কমকৈ ল'ম। আৰু এতিয়া ডিমৰ লগত মই পিছি লোৱা চেনি 250 ml কাপেৰে অলপমান কমকৈ লৈছো, দেখিবলৈ পাৰিছে। ডিমৰ লগত পিছি লোৱা চেনিখিনি যোগ কৰি মই এতিয়া ইলেক্ট্ৰিক ব্লেন্ডাৰ এখনেৰে ডিমখিনি ভালদৰে ফেটি ল'ম। একেবাৰে লো স্পীডত মই এতিয়া ডিমখিনি চেনিৰ লগত মিলাই লৈ ভালদৰে ফেটি ল'ম। এনেদৰে ডিম আৰু চেনিখিনি মই 2 মিনিটমান ভালদৰে ফেটি ল'ম। যিহেতু হাতেৰে কেকৰ বেটাৰটো ফেটোতে বহুত সময় লাগে, সেয়েহে ইলেক্ট্ৰিক ব্লেন্ডাৰে এনেদৰে ডিম আৰু চেনিখিনি একেলগে ফেটি ল'লে আমাৰ বেছি সুবিধা হয়। অতি কম সময়তে আৰু অতি সহজতে আমি কেকৰ বেটাৰটো ৰেডি কৰিব পাৰোঁ। যিসকলৰ ওচৰত ইলেক্ট্ৰিক ব্লেন্ডাৰ নাই সেইসকলে যিকিনো হেতা বা চামুচেৰে কেকৰ বেটাৰটো ফেটিব পাৰিব, একো অসুবিধা নহয়। মোৰ ওচৰত যিহেতু ইলেক্ট্ৰিক ব্লেন্ডাৰ এখন আছে সেয়েহে মই অতি সহজতে কামখিনি কৰি লৈছো। এতিয়া ফেটি লোৱা ডিমৰ লগত ৰিফাইন তেল যোগ কৰি ল'ম আৰু যিটো কাপেৰে চেনি আৰু ডিম মেজাৰমেন্ট কৰি লৈছিলো সেই একেটা কাপেৰে এতিয়া ৰিফাইন তেল লৈ লৈছো। কাপটোতকৈ অলপ কম লৈছো, দেখিব পাৰিছে। একেটা পৰিমাণত সকলোখিনি সামগ্ৰী লৈছো আৰু এতিয়া ৰিফাইন তেলখিনি যোগ কৰিও 1 মিনিটমান ভালদৰে ফেটি ল'ম লো স্পীডত।
এইখিনি সময়তে কেকৰ মিশ্ৰণটো ভালদৰে ফেটিব লাগে, তেতিয়া কেকটো ভালদৰে ফুলে আৰু কেকৰ স্পঞ্জটো বহুত কোমল হয়। আৰু শুকান সামগ্ৰীসমূহ যোগ কৰাৰ পাছত কেকৰ বেটাৰটো বেছি সময় ফেটি থাকিবলৈ নালাগে। এতিয়া চালনী এখন পাতি লৈ মই শুকান সামগ্ৰীসমূহ যোগ কৰি ল'ম। সকলোখিনি সামগ্ৰী লোৱা একেটা কাপেৰে এতিয়া মই ময়দা লৈ লৈছোঁ, এই কাপতকৈ অলপমান কম। ময়দাখিনি এবাৰ মই ভালদৰে চালি লৈছিলোঁ, এতিয়া আকৌ এবাৰ চালি ল'ম অলপ অলপকৈ। চালনীটোত লৈ চালি লৈছোঁ। এতিয়া ময়দাৰ লগত মই বেকিং পাউডাৰটো যোগ কৰি ল'ম। 1.5 চামুচমান বেকিং পাউডাৰ যোগ কৰি ল'ম আৰু ইয়াত বেকিং সোডা যোগ কৰিবলৈ নালাগে। যিহেতু এইটো আইচিং কেক নহয়, চিম্পুল কেক হয় চাহ খোৱা, সেয়েহে বেকিং সোডা দিবলৈ নালাগে। ময়দাৰ লগত বেকিং পাউডাৰ যোগ কৰি বেকিং পাউডাৰখিনিও চালি লৈছোঁ। শুকান সামগ্ৰীসমূহ যোগ কৰি লোৱাৰ পাছত এখন চেপেটা হেতাৰে একেটা ডাইৰেকশ্যনতে লাহে লাহেকৈ কেকৰ বেটাৰটো মিলাই ল'ব লাগিব। কেকৰ বেটাৰটো খুব বেছি ডাঠ বা খুব বেছি পাতলো হ'ব নালাগে। কেকৰ বেটাৰটো খুব বেছি ডাঠ হৈ গ'লে কেকটো ভালদৰে নিসিজিব। কেকৰ বেটাৰটো ভালদৰে মিলাই লোৱা হৈ গ'ল, ইয়াতকৈ আৰু বেছিকৈ মিলাই থাকিব নালাগে। ইয়াৰ কনচিষ্টেঞ্চি এনেকুৱা ধৰণৰ হ'ব লাগে, ওপৰৰ পৰা ঢালি দিলে এনেদৰে ৰিবনডালৰ নিচিনাকৈ পৰিব লাগে। এতিয়া মই আগতে ৰেডি কৰি থোৱা কেক টিনটোত কেকৰ বেটাৰখিনি ঢালি লৈছোঁ। কেক টিনটোত কেকৰ বেটাৰখিনি ঢালি লোৱাৰ পাছত কেক টিনটো অলপ লৰাই লৈছোঁ আৰু কেক টিনটোত 2-3বাৰমান ধপধপাই দিব। যদি ভিতৰত এয়াৰ বাবল সোমাই আছে বাহিৰলৈ ওলাই আহিব। এতিয়া কেকটো বেক হ'বলৈ দিম। কেকটো মই চচপেনতে বনাবলৈ লৈছোঁ, আপোনালোকে অভেন বা প্ৰেছাৰ কুকাৰতো বনাব পাৰে। কেক টিনটো পতাৰ আগতেই চচপেনটো ভালদৰে গৰম কৰি ল'ব লাগিব। চচপেনৰ ভিতৰত ঢাকন এখন ৰাখি মই 10 মিনিটমান ভালদৰে গৰম কৰি ল'লোঁ চচপেনটো। এতিয়া গেছৰ ফ্লেমটো কমাই কেক টিনটো লাহেকৈ পাতি দিছোঁ যাতে হাতত গৰম নালাগে। চচপেনৰ ভিতৰত প্লেট নাইবা ঢাকন নহ'লে ষ্টেণ্ড পাতি ল'ব পাৰে। আৰু চচপেনৰ লগত খাপ খোৱা যিকোনো কাঁহী বা ঢাকন এখনেৰে চচপেনখন ভালদৰে ঢাকি লৈ ওপৰত গধুৰ কিবা থৈ দিব। মই পটাৰ শিলগুটিটো থৈ দিছোঁ। এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই 45-50 মিনিটমানৰ কাৰণে থৈ দিব আৰু মই এতিয়া 50 মিনিট পাছত কেকটো চেক কৰিবলৈ লৈছোঁ। 45 মিনিটৰ আগতে কেকটো চেক নকৰিব আৰু বাৰে বাৰে কেকটো চেক কৰি থাকিব নালাগে, তেতিয়া কেকটো ভালদৰে নুফুলে। আৰু মই এতিয়া 50 মিনিটৰ পাছত কেকটো চেক কৰিব লৈছোঁ। দেখিবলৈ পাৰিছে কেকটো ভালদৰে ফুলিছে। এতিয়া মই টুথপিক এটাৰে কেকটো চেক কৰি লৈছোঁ। দেখিবলৈ পাৰিছে টুথপিকটোত কেকৰ বেটাৰ লাগি অহা নাই, মানে আমাৰ কেকটো ভালদৰে হৈ গৈছে। এতিয়া কেকটো ঠাণ্ডা হোৱাৰ পাছত মই কেকটো বাতিটোৰ পৰা উলিয়াই লৈছোঁ আৰু কেকটোৰ ছাইডৰ ফালে চুৰিৰে এনেকৈ কোমল কৰি লৈছোঁ যাতে উলিয়াবলৈ সহজ হয়। আৰু দেখিব পাৰিছে কেকটো ছাইডটো কেনেকুৱা ৰঙচুৱা হৈছে, জ্বলি যোৱা নাই ছাইডটো। আৰু এতিয়া চুৰি এখনেৰে কেকটো কাটি দেখুৱাই দিছোঁ।